আছে উলালুয়ে আপোনালোকে উলাব আকৌ বে পাও যদি এজনি লক্ষ্মী খাদরি বুয়ারি কৰি গানি বেতাই খাদরি খাবদি কাহৰো যে একদিনই থাকোতে পুৰা বাপে গ্ৰেছৱালি আনিছে তুমি মোৰ কইনা নহয় পত্নী বে পাও যদি এজনি লক্ষ্মী খাদরি বুয়ারি কৰি গানি বেতাই কাদরি খাবরি হৈছ তরে কে কতে বহাগ মাহতে পাতি দিম তুরে নবিয়া মরমরে বিয়া তরেকে কত বহাগ মাহতে পাতি দিম তুরে নবিয়া মরমরে বিয়া ঐশ তরেকে কত বহাগ মাহতে পাতি দিম তুরে নবিয়া মরমরে বিয়া ও মই কিবা এটা কৈছো মিলন হবলৈ নিদিও কি মিলন হবলৈ নিদিয়া কথা কলি গাঁৱলীয়া বন্ধুৱে চোৱা ছোৱালীৰ লগত মৰমৰ বৌদৈয়ে পাৰিলে কাইলৈকে আনি ছোৱালী ঘৰ সোমাবহি তাক কিডাল কৰিবি অ মই নকৰোঁ ভগৱানে কৰিব দেউ হয় মই পিছে আপোনাক বেয়া পাইছো দেই ওৱাই মইনো আপোনাক কি পানী খোৱা বুকুত বিয়ে দিলো কেলে এই ছোৱালী চাবলৈ যাবলৈ আপোনাক ইমানকৈ লগ ধৰিলো আপুনি আকৌ সময়ত নোলাল মই বাৰু কি কৰোঁ ইমান দিন ভাল পোৱাৰ পাছত কেনেকৈ আঘাত দি বিয়াত বহিম বাৰু কেনেকৈ বেলেগৰ নামত মই আঙুঠি পিন্ধিম কিন্তু মা আৰু দাদাৰ মনত কেনেকৈ কষ্ট দিওঁ মই যদি বিয়াত নবহোঁ তেতিয়া মা আৰু দাদাই বৰ কষ্ট পাব কিন্তু মই কৰোঁ কি মনৰ আশা মনতেই শেষ কোনো নুবুজিলে মোৰ কথা কিমানবাৰ মই ইণ্ডিয়াগলি বুজাবলৈ চেষ্টা কৰিলোঁ নহ'লে কাইলৈ পৰাই মোৰ চব চেচ হে ভগৱান তুমিও মোক সহায় নকৰিলা চাবা এইবাৰ পৰা লাৰু পিঠা ধূপ ধূনা চব বন্ধ মোৰতো বাৰু একো উপায়ো নাই চৰি চৰি ভগৱান মই মোৰ কথা উঠাই লৈছোঁ তুমি এবাৰ লাষ্ট মোক সহায় কৰি দিয়া কিবা এটা উপায়েৰে সেই আঙুঠি পিন্ধাটো কেঞ্চেল কৰি দিয়া জানো বৰমাই কষ্ট পাব মনত দুখ পাব কিন্তু মইতো বুজাম বুজালেহে বুজিবা তোমাৰ এতিয়া নহ'ব আচলতে মোৰেই দুখটো জানো মই যদি প্ৰথমতে বৰমাহঁতক চব খোলা খুলিকৈ কৈ দিলোঁহেঁতেন আজি এদিন নাহে হে ভগৱান কিবা উপায়েৰে মোক এবাৰ উদ্ধাৰ কৰা মই এবাৰ তোমাক লাৰুৰ লগতে খীৰে বাতিও দি দিম হেৰি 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 আজি আৰু কামটো সম্পন্ন কৰিবা দেই বৰমা আপুনি ওলাইছে অ' ওলাইছে মানে মই একেবাৰে সাজু অ' তই এনেকৈ যাবি নেকি নহয় বৰমা মই ফুলক মাতিবলৈহে আহিছিলোঁ মোক অলপমান সহায় কৰি দিব লাগিছিল তাইৰ গাটো বেয়া অ' চাচোন তাই ইমান আশা কৰিছিলে আজিহে তাই গা বেয়া হ'বলৈ পালেনে তাকেহে অ' বৰমা হা নহ'লে মই ফুলক মাতাষাৰ দিওঁগৈ নেকি নাই নাই নালাগে নালাগে তাইক মই দৰৱ দিছোঁ অকণমান তাই আৰাম কৰিছে অ' তই যা সোনকাল কৰগৈ যা ওলাগৈ যা ঠিক আছে যা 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 অ' অ' দেউতাক মই মাতিছোঁ বুলি ক'বি দেই মাজনী অ' কথা আছে আমি নাযাওঁ আমাৰ কাম আছে ঐ চাই পিনেচোন এই মোক জোৰ নকৰিব মই মানে বিজি একেবাৰে মোৰ একেবাৰে টাইম নাই তোক যাবলৈ কোৱাও নাই অ' ফুলৰ গাটো বেয়া তই ঘৰতে থাকিবি মই কিবা চকীদাৰ নেকি ছোৱালীজনীৰ গাটো বেয়া আৰু তই চকীদাৰী কৰাৰ কথা কৈছ মানে ইয়াক চাওঁ আহোঁ এইটো লচোন এই নালাগে এ লচোন দিছে ন থেংক ইউ তোক দিয়া নাই ফুলৰ যে গাটো বেয়া দৰৱ আনিব লাগিব পাৰে সেইকাৰণে দিছোঁ সোমাই থ সোমাই থ ফুলৰ গাটো বেয়া যে
তাক ঘৰতে থাকিবলৈ ক'লো, ছোৱালীজনী গাটো বেয়া, এনেকৈ এৰি থৈ যাবিনে? অ কি হ'ল, তহঁত দুটা যে ওলোৱাই নাই? মই ৰেডি। আৰু তই? আহা মা, ওলাম ৰবাচোন। কি ওলাম ৰবাচোন? এতিয়া কইনা ঘৰত মানুহ চাগে ৰৈ আছে আমালৈ সাজু হৈ। মা যা যা, সোনকাল কৰ যা। কি হলো বৰষা? হেৰু, তোৰ আজি আঙুঠি পিন্ধোৱাহে, বিয়া নহয়তো, ইমানকৈ কিয় মন মাৰি আছ? তোমালোকক এৰি যাব লাগে কাৰণে দুখ তাইৰ। এতিয়া এৰি যাব নালাগে নহয়। সেইবোৰ কথাকে কালি তাইক মই বুজাইছো। ঐ বৰষা, বৰমাই মোক কৈছে মানুহঘৰ বোলে খুব ভাল, তই সুখত থাকিব পাৰিবি। মন মাৰি থাকিলে কেনেকৈ হ'ব? আজিৰ পৰা তাইৰ এইখন ঘৰৰ লগতে আৰু এখন ঘৰ হ'ব। গতিকে আমাৰ কইনাজনী বাৰু এনেকৈ মন মাৰি থাকিলে হ'বনে? আজি মানুহ আহিব নহয়, যা ভিতৰত ভালকৈ ৰেডি হৈ যা। অই বৃষ্টি, তই এটা কাম কৰচোন, তই আমাৰ ভণ্টিক ৰেডি হোৱাত অকণমান সহায় কৰি দেখচোন যা। হা, আজি আমাৰ তাইৰ হিৰো আহিব নহয়। ঠিকেই কৈছা দাদা, আমাকতো কেইদিনমানৰ পাছত পাত্তাই নিদিব। কেইটো যা। ঐ আহি গ'ল, মই যাওঁ হা, গুড লাক, বাই। ঐ শুনচোন, হা চাহে নে আৰু তাহ চাহ আছে? কিয় ভাত আছে নহয়, গোন্ধ পাইছোতো। নিৰামিষ? আমিষ? ব্ৰইলাৰ চাগে। খাহি? ঐ হানিমুনত ক'ত যাবি? আহি গ'ল, মই যাওঁ হা, গুড লাক, বাই। মিঠাই নাখায় নেকি? শৰীৰ নলয়। হ'ব দিয়ক, মিঠাই নালাগে। নালাগে দেই হাঁহি চোৱা। বৰ তপত পুৰিলা নেকি দাদা? বৰ তপত হৈ আছে ন? দেউতাটো যে মানে চাহ খাব ভালকে খাব নোৱাৰে, ভালে পাইছো। দেখিলি ই এনেকুৱা অ স্বভাৱৰ। ঐ শুনচোন, হা চাহে নে আৰু তাহ চাহ আছে? কিয় ভাত আছে নহয়, গোন্ধ পাইছোতো। নিৰামিষ? আমিষ? ব্ৰইলাৰ চাগে। খাহি? কি হ'ল, নাখায় নেকি? না, তেনেহ'লে কেইটামান খাম আৰু, ব্ৰইলাৰ অলপ নাখাওঁ। একে ব্ৰইলাৰ নোখোৱা, সিদিনাখনতো তাকে খালো। আপোনালোকে বেয়া চেয়া নেপাব, একেবাৰে কামটো অনুষ্টুপীয়াকেহে কৰিছো, অকলশৰীয়া মানুহ যে, অকলে চব কৰিব লগা হৈছে। নাই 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 নাই, আপুনি একো চিন্তা নকৰিব, ময়ো বৰ বেছি হিবিজিবি হোৱাটো ভাল নাপাওঁ, বুজিছে? ভালেই কৰিছে। কি হ'ল, তহঁতে মন মাৰি আছ যে? নাই এনেই। অই শেৱালি, অই শেৱালি, চাওক এইপিনেচোন। মই অকণমান মাজনীৰ ওচৰৰ পৰা। অঁ যাওক যাওক যাওক, মোৰো তাইক চাওঁ চাওঁ লাগিয়ে আছে। সাজু হ'লনে নাই চাওক গৈ। অ শেৱালি, এ তইনো কি চুকত গৈ বহি আছ? নাই, মনটো কিবা কিবি লাগি আছে। কেলে মনটো কেলে, ফূৰ্তিত থাক আকৌ, বিয়া ঘৰ নহয় জানো? ঐ শুনচোন, এই কইনাৰ কাপোৰযোৰ আকৌ তয়ে দিবি দেই,
আপোনাৰ চাগে কইনা চাও চাও লাগিয়ে আছে ন? অতো আকো অ তহত হবলা লকা নাই, লাগিছে লাগিছে। অ পিয়ালুনে আহিছ কেলে? অ কৰিব লাগে, মোৰ ঘৰলৈ মোৰে সুতিনি আনিব আৰু মই ফূৰ্তি কৰিব লাগে। হে ভগৱান, কিবা এটা কৰা। অঁ মোৰ বাৰু আগৰ কিবা লাডু চাডু দিবলৈ থাকি গ'ল নেকি? এই দিশাটোও বৰ কনজুজ নহয়, এইবাৰ পইচা চুৰ কৰি হ'লেও দিম। হে ভগৱান, কিবা এটা কৰি দিয়া আৰু দেই ফাইনেলি। অ' শেৱালি, শেৱালি অমৰ মা, কি হ'ল, কি ভাবি আছ তই? একো নাই, কওকচোন। হেৰি মৰমহঁতচোন আহি পোৱা নাই। অঁ ফোন এটাকে কৰচোন। অঁ ৰ'ব। সেইকাৰণে সম্পৰ্ক কৰাৰ আগতে ভাবিব লাগিছিল যে মনত কোনোবা আঘাত পাব পাৰে। মোক ক্ষমা কৰি দিয়া। বিয়া হ'ম বুলি সিদ্ধান্ত ল'লাই যিহেতু, এতিয়া ক্ষমা খোজে কি লাভ? ভালেই থাকা, সুখত থাকা, তাকেই কামনা কৰিছোঁ। কিন্তু কথা এটা কওঁ, মোক আঘাত দিয়া অধিকাৰ তোমাক কোনেও দিয়া নাই। হেৰি নহয়, মৰমহঁত এতিয়ালৈকে আহি নেপালেহি যে। অঁ আহিব আহিব, এই গগনৰ লগতেই আহি আছে। অঁ আপোনাৰো আকৌ জোঁৱাইক চাওঁ চাওঁ লাগি আছে নেকি বাৰু? ছোৱালীজনীক মাতক। ছোৱালীজনী মানে? অঁ মোৰ বোৱাৰীক আকৌ। অ' মাতক মাতক, আমাৰো মৰমদাৰ বৌক চাওঁ চাওঁ লাগি আছে। মাতি দিছোঁ, বহক। ইহঁতৰ আকৌ হাঁহি উঠিছে চা, কি যে অশান্তি নহয়। অঁ আকৌ কিয় কল কৰিম, নকৰোঁ। আহিলে আহিব, নাহিলে নাই, যিমানে দেৰিকৈ আহে সিমানেই ভাল। হে ভগৱান, কিবাকৈ গাড়ীখন আধা ৰাস্তাতে বেয়াকৈ ৰখাই দিয়াচোন, কি যে হ'ব মোৰ। এতিয়া কেনে পালি? এনেকুৱা হ'ব নালাগিছিল দিয়ক। কথাতে কয় নহয়, চৰণ নাজানে মৰণৰ ঠাই, চুচৰি বাগৰি আকৌ এইজনৰ ওচৰলৈকে যায় দেই। বৰষা, এই কেনি গ'ল? কি হ'ল মা? এই নাই দেখোন, ক'ত গ'লে? ভিতৰলৈ গৈছে নেকি জানো? বৰষা, বৰষা দাদা শুনাচোন। কি হ'ল মা? এই আমাৰ মান সন্মানত আঘাত কৰি অসীমলৈ মই জানিছিলোৱেই তাইৰ নিশ্চয় কিবা এটা হৈছে। মই তাইৰ মুখখন দেখিয়েই বুজি পাইছিলোঁ। বৰমা নাকান্দিবা মা, তাই যেতিয়া আমাৰ কথা নাভাবি এনেকুৱা এটা কাম কৰিলে তাইৰ কাৰণে আৰু চকু পানী উলিয়াই কোনো কাৰণ নাই। খং নকৰিবা দাদা, বাহিৰত মানুহ আছে। তাই আমাক বাহিৰত মুখ উলিয়াব নোৱাৰ কৰিলে। তাই কিয় এনেকুৱা কৰিলে বাৰু? ইমানখিনি আগবঢ়াৰ পাছত আমি এতিয়া মানুহবিলাকৰ আগত কি ক'ম, কি উত্তৰ দিম তেওঁলোকক? নাই নাই দাদা, আমি সঁচা কথাবোৰ কৈ দিয়াটো ভাল হ'ব। তাইক আৰু কেতিয়াও ক্ষমা কৰা নহ'ব। মা ব'লা, এতিয়া আৰু ৰখি থাকি লাভ নাই। এই এতিয়া কেনে পালি? এনেকুৱা হ'ব নালাগিছিল দিয়ক।
কথাতে কয় নহয়, চৰণ নাজানে মৰণৰ ঠাই, চুচৰি বাগৰি আকৌ এইজনৰ ওচৰলৈকে যায় দেই। আপোনালোকৰ ওচৰত আমি ক্ষমা বিচাৰিছোঁ। মোৰ ছোৱালীয়ে যে এনেকুৱা কৰিব মই সপোনতো ভবা নাছিলোঁ। কি কি কৈছে আপুনি এইবোৰ? আমাক ক্ষমা কৰি দিয়ক। এতিয়া কি হ'ব কওকচোন? মোৰ মান সন্মান সকলো শেষ হৈ গ'ল, এতিয়া মই মানুহৰ আগত কেনেকৈ মুখ দেখুৱাম কওকচোন? আমাক ক্ষমা কৰি দিয়ক। আপুনি কৈছে ঠিকে আছে, কিন্তু মই কি কৰিম? মোৰ অৱস্থাটো চাওক। বাকীত দেখোন ভাল কাম হ'ল, এবাৰ দুটামান বেছিকৈ দি দিম। আমাক ক্ষমা কৰি দিয়ক প্লিজ, আপোনালোকৰ ওচৰত আমি আৰু বহুত দুখী। হে ভগৱান, মোক বচাই দিলা, এনেকৈ তুমি মোক কৃপা কৰি থাকিবা আৰু। এইবাৰ মৰমদালৈ ফোন এটা কৰোঁ। হেল্ল' হেল্ল' মৰমদা, তুমি আহিব নালাগে দিয়া। বৰমা, তোক কি বুলি ক'ম মই ভাবিয়ে পোৱা নাই অ'। একো নাই দে, হ'ব লগাটো হৈ গ'ল। তাই এনেকুৱা কৰিব বুলি কাহানিও ভবা নাছিলোঁ। তহঁতে তাইৰ মতামতটো এবাৰ ল'ব লাগিছিল। এবাৰ যদি তাই মোক ক'লে হয়। হ'ব দে, মোৰ মাত্ৰ এটা কথাই বেয়া লাগিছে। মৰমৰ মাক আৰু তহঁতৰ খুৰীয়ে এই সম্পৰ্কটোৰ বাবে বহুত আশাৰে বাট চাইছিলোঁ। হয় দে, তেওঁলোকৰো আমাৰ কাৰণে সন্মানত আঘাত লাগিল। একো নাই, তেওঁলোকেও বুজিব দে। তোৰতো আমাৰ কাৰণেই তেওঁলোকৰ লগত সম্পৰ্ক বেয়া হ'ল, আমি সকলোৰে আগত বৰ লাজ পাইছোঁ। আশা দিব, তই বেছি ভাবিছ। আৰু শুন, খুৰীহঁতে কেতিয়াও তেনেকৈ নাভাবে। তেওঁলোকক আমাৰ ফালৰ পৰা ক্ষমা খুজিবি, মই নিজে ফোন কৰিলোঁ হয়, কিন্তু কি মুখেৰে ক্ষমা খুজিম ভাবিয়ে পোৱা নাই অ'। হ'ব দে, মই তেওঁলোকক ক'ম। আৰু শুন, তই খুৰীক বুজাবি, নহ'লে তেওঁ বৰ কষ্টত থাকিব। এৰা, মাইটাক বৰ বিশ্বাসত লৈছিলোঁ। মই বুজিছোঁ। আৰু শুন, তহঁতে তাইক ক্ষমা কৰি দিবি, তহঁতে ডাঙৰ হিচাপে তাইৰ জীৱনটো ধ্বংস হ'বলৈ নিদিবি, যিকোনো কথাতে খং আৰু আবেগত ভুল সিদ্ধান্তবোৰ লৈ নেপেলাবি। বাৰু হ'ব, এই এতিয়া ৰাখিছোঁ দে। ঠিক আছে, হ'ব দে, মই ৰাখিছোঁ। ধৈৰ্য ধৰক বৰমা, এতিয়া আৰু সেইবোৰ ভাবি দুখ কৰি জানো কিবা লাভ আছে? তাই বাৰু কিয় এনেকুৱা কৰিলে কচোন? ইমানবোৰ যা যোগাৰ কৰাৰ পাছত আমাৰ মান সন্মান সকলোবোৰ শেষ কৰি পেলালে তাই। তাই যদি বিয়া হ'বৰ মনেই নাছিল, নকলে কিয়? তাই মন মাৰি থকাৰ কাৰণে মই তাইক কৈছিলোঁ যে কিবা থাকিলে বৰমাহঁতক কৈ দিবি। এবাৰ যদি তাই ক'লেহেঁতেন, বাবাইও এতিয়া নিজৰ বন্ধুজনৰ আগত লাজ পাব লগা হ'ল। আৰু গগনক মই কি ক'ম? সিটো মই কোৱাৰ বাবেহে বিয়াৰ কথা পাতিছিল। বুজিছোঁ বৰমা, দাদাইও মনত বৰ কষ্ট পাইছে। আমাৰ কাৰণে এতিয়া গগনে সেই মানুহঘৰৰ লগত বেয়া হ'ব লগা হ'ল। একো নাই দিয়ক বৰমা, তেওঁলোকেও বুজিব, আপোনালোকৰো দুখ নাই বুলি। দুখ আছে অ' মাজনী, তাই এইকেইদিন মন মাৰি থাকোঁতেই মই বুজি পাব লাগিছিল। তাইতো মোক ক'ব পাৰিলেহেঁতেন, মই মাকহে, মই জানো তাইক বুজি নাপাম। ওপৰলৈ উৰিছিল পালে বন্ধু নিজেও ফুৰি, সকলো মোৰেই পূজাৰ প্ৰভাৱ। ঔদেউ, ছোৱালী পলুৱাত পৰা আপোনাৰ হাত আছিল নেকি? এই পাগলবোৰ কি কথা কওঁ? নহয় মানে আপুনি ক'লে যে পাৱাৰ আছে বুলি, সেইকাৰণে কৈছোঁ। শুন, এনেকে বদনাম নিদিবি দেই।
ধেমালিহে কৰিছো। ধেমালি কৰ বাৰু, মোৰ কিন্তু কুষ্ঠিত মাৰ্ডাৰ লিখা আছে, এতিয়ালৈকে হোৱা নাই। তেনে আমাৰ দুটাক এনেকে চলাই থাকিলে হ'ল আৰু। দুপৰীয়া